নমস্কাৰ, স্বাগতম জনাইছো পুনৰবাৰ টাইম এইটলৈ। আৰু বিধানসভাৰ মজিয়াত এইবাৰ AIUTFয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে পিঁয়াজৰ মালা পিন্ধি। প্ৰত্যেকগৰাকীয়ে হাতে হাতে পিঁয়াজ লৈ আহিছে আৰু পিঁয়াজৰ মূল্য বৃদ্ধিৰ বাবে তেওঁলোকে এইদৰে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। আৰু আমিনুল ইছলামে এই মুহূৰ্তত এটা মন্তব্য কৰিছে, তেওঁ কি মন্তব্য কৰিছে আমি আপোনালোকক শুনাব বিচাৰিছোঁ। পেট্ৰলৰ দাম বৃদ্ধি পোৱাৰ কাৰণে তেখেতে, আপুনি যিজনৰ কথা কৈ আছে, তেখেতে মহৰ গাড়ীত চিলিণ্ডাৰ ওলমাই লৈ মহৰ গাড়ী চলাই গৈছিলে। পেট্ৰলৰ দাম বাঢ়ি গ'ল, গাড়ী মটৰ চলাব নোৱাৰে, মহৰ গাড়ী চলাই গৈছিলে আৰু চিলিণ্ডাৰ ওলমাই লৈ গৈছিলে। আজি সেই পেট্ৰলৰ দাম এতিয়া তাতকৈ আৰু ডেৰ গুণ বৃদ্ধি পালে, কিন্তু এতিয়া তেওঁলোকে আকৌ মহৰ গাড়ী চলাই থকা নাই, চিলিণ্ডাৰ তেওঁলোকে চলাই থকা নাই। গতিকে এইবিলাক ভেকু ভাওনা আৰু নচলিব। আমি পিঁয়াজৰ মালা পিন্ধাই এৰিম। সেই নেতাসকলে, যিসকলে এটা সময়ত অসমত পিঁয়াজৰ মালা পিন্ধি ঘূৰিছিল, আমি মালা লৈ ঘূৰি আছো কেইবাদিন ধৰি, কাৰণ অসমত পিঁয়াজে শতকৰ ঘৰ স্পৰ্শ কৰিলে। আজি পালে পিন্ধাবনে? আজি পালে আজিও পিন্ধাম, কাৰণ পিঁয়াজে অসমত 100 টকা স্পৰ্শ কৰিলে। এতিয়া যদি বিৰাট কোহলিয়ে চেঞ্চুৰি মাৰিব নোৱাৰে, কিন্তু পিঁয়াজে কিন্তু চেঞ্চুৰি মাৰি দিছে। পিঁয়াজ বাবা কি জয়, অসমত সেইটো হৈ গ'ল। গতিকে আজি আমি অসম বিধানসভাত সেইকাৰণে আমি এইটো ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ অন্তৰ্ভুক্ত কৰিব লাগে বুলি দাবী জনাইছো। আৰু তাৰ লগে লগে এই যিসকল নেতাই এটা সময়ত পিঁয়াজৰ মালা পিন্ধি ঘূৰিছিল অসমত, যেতিয়া পিঁয়াজৰ মূল্য 60 টকা অতিক্ৰম কৰোঁতেই তেওঁলোকে মালা পিন্ধিছিল, আজি 100 টকাৰ ঘৰ অতিক্ৰম কৰাৰ পিছতো নেতাসকল ক'ত আত্মগোপন কৰি আছে তেওঁলোকক আমি বিচাৰি আছো। বিধানসভাত নহয়, ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ জৰিয়তে সমবায়ত যেনেকৈ চেনি, আটা আৰু চাউল, কেৰাচিন তেল এইকেইটা যেনেকৈ সুলভ মূল্যত যোগান ধৰা হয়, পিঁয়াজ আৰু মিঠাতেল, দালি এইকেইটাও ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ জৰিয়তে, সমবায়ৰ জৰিয়তে বিতৰণ কৰিব লাগে সুলভ মূল্যত, এইটো আমি দাবী জনাইছোঁ। আৰু সেই মন্তব্য আমি ইতিমধ্যে আপোনালোকক শুনাইছোঁ। আৰু AIUTFয়ে এইদৰে পিঁয়াজৰ মালালৈ ঘূৰি থকা পৰিলক্ষিত হৈছে। পিঁয়াজৰ দাম বৃদ্ধিৰ বিৰুদ্ধে AIUTFয়ে প্ৰতিবাদ কৰিছে আৰু পূৰ্বে 60 টকা থাকোঁতে প্ৰতিবাদ কৰিছিল BJPয়ে। আৰু সেই সময়ত প্ৰতিবাদ কৰাসকলৰ সন্ধানত এতিয়া আমিনুল ইছলাম ঘূৰি ফুৰিছে। এসময়ত প্ৰতিবাদ কৰাসকলক তেওঁ এই পিঁয়াজৰ মালা পিন্ধাব বুলি উল্লেখ কৰিছে সেই মন্তব্যত। আৰু হাতত এইদৰে পিঁয়াজৰ মালালৈ ঘূৰি ফুৰিছে AIUTFৰ বিধায়কগৰাকী।